Hello and welcome to Exam Shastraz. Today we'll discuss about the current affairs of 1st January 2025. বছৰৰ প্ৰথম দিনটোৰ current affairs লৈ আহিছো। Basically, সকলোলৈকে প্ৰথমতে নৱবৰ্ষৰ ইংৰাজী নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো। আশা কৰো আহি থকা বছৰটো সকলোৰে ভাল হওক আৰু সকলোৰে যি সপোন লৈ আহিছে বিভিন্ন এক্সাম ক্ৰ্যাক কৰাৰ কাৰণে আপোনালোকৰ যি সপোন সেই সপোনখিনি পূৰ্ণ হওক তাৰে কামনা কৰি আজিৰ সেশনটো আৰম্ভ কৰিব লৈছো। So the first topic is about lighthouse tourism in India. Now lighthouse বুলি কলে আমি প্ৰায় movies and all এবিলাকত দেখোই ন lighthouse বিলাক দেখা পাও এনেকুৱা ধৰণৰ lighthouse তাৰ context মানে কি context হয় তাৰ মানে এই নিউজ টো সেইখিনি মই অলপ বুজাই দিব বিচাৰিছো যে চোৱা India basically India has 204 lighthouses, okay, many of which are being remained as a tourist destination in India. প্ৰায়খিনি কি হয় তাৰে আজিৰ ডেটত লাইট হাউসৰ যেটো মানে উদ্দেশ্যৰ কাৰণে লাইট হাউস বনোৱা গৈছিল কিন্তু বৰ্তমান টুৰিষ্ট ডেস্টিনেশন হিচাপে সেই লাইট হাউস বুলাকক কনসিডার কৰা যায়। Recently, central government has invested 60 crore rupees in the development of in these sites. ঠিক আছে যে এই যিমানবোৰ লাইট হাউসৰ মানে যিখিনি সাইটস আছে তাতে বেসিক্যালি সেন্ট্রাল গভর্নমেন্টে প্ৰায় 60 কোটি টকা খৰচ কৰিছে এই সাইটস খিনি ডেভেলপ কৰিবৰ বাবে। সো এটা বহুত ডাঙৰ এমাউন্ট, ৰাইট? নাও which now include museums, amphitheaters, parks, etc. ঠিক আছে। সো বেসিক্যালি সেই লাইট হাউসৰ যিমানবোৰ এনেকুৱা ধৰণৰ যিমানবোৰ অঞ্চল আছে সেই অঞ্চলবোৰক মিউজিয়াম হিচাপে গঢ়ি তুলিব, তাৰ লগতে এমপি থিয়েটাৰ হিচাপে গঢ়ি তুলিব বা পাৰ্ক তাৰ কাষে বাৰে পাৰ্ক বনাই পেলাই এটা টুৰিষ্ট ডেস্টিনেশন হিচাপে লাইট হাউসবোৰক আৰু বেছি আপগ্ৰেড কৰা যাব সেইটো নিউজ আছিল। নাও টপিকটো খুবেই সাধাৰণ, ঠিক আছে, বাট এটা কথা আমি জানিব লাগিব যে হোৱাট ইজ লাইট হাউস। লাইট হাউস একচুয়ালি বনাইছিল কিয় বা আগৰ সময়ত কিয় বনোৱা গৈছিল বা আজিকালি সময়তো লাইট হাউস আমি দেখা পাও কিহৰ বাবে লাইট হাউস থাকে। সি লাইট হাউস বুলি কি নরমালি যেতিয়া আমি কওঁ ন আসলতে এটা টাৱাৰ এনেকুৱা ধৰণৰ এটা টাৱাৰ থাকে লাইট হাউসত, ৰাইট? এটা বিল্ডিং হ'ব পাৰে or any other type of structure হ'ব পাৰে that is designed to emit light from a system of lamps and lenses and used as an aid to navigation for the mariners and local fishermen. এটা কথাটো হৈ গল কি আগৰ সময়ৰ পৰা বলি যিখিনি আমাৰ নাবিক আছে সমুদ্ৰৰ নাবিক হওক বা সাপোজ তোমাৰ যিখিনি লোকেল ফিশাৰমেনছ আছে, ঠিক আছে, মাছমৰীয়া সকল আছে, তেওঁলোকক নেভিগেশন পাৰপাসৰ কাৰণে, কাৰণ ৰাতিটো তেওঁলোকে দেখা নাপায় ন সমুদ্ৰৰ মাজত থাকিলে। সো লাইট হাউস এটা দেখা পায় তো নেভিগেশনাল সিস্টেম হয়, নেভিগেশনৰ কাৰণে এই ধৰণৰ ল্যাম্পৰ বা লাইটৰ ব্যৱস্থা আগৰ সময়ত কৰা গৈছিল। আৰু এই লাইট হাউসবোৰ বৰ্তমান সময়ত যদি আমি কবলৈ যাওঁ ন এইবোৰত নেভিগেশন পাৰপাসত যদি আজি বহুতখিনি ইউজ নহয়, সেই লাইট হাউস খিনি যিমানবোৰ পুৰণা লাইট হাউস আছে লাইট হাউসেস আছে গোটেইখিনি টুৰিষ্ট ডেস্টিনেশন হিচাপে ইন্ডিয়াত গণ্য কৰা হয়। Now lighthouse tourism in India কথা যদি আমি ডিসকাস কৰো নরমালি এটা কথা জানিব লাগিব এই যেটো lighthouse tourism or concept আছে, this is an initiative that aims to preserve the historical architectural significance of lighthouses and unlock their potential for economic growth and community empowerment. এতিয়া আগৰ দিনত যিমানবোৰ লাইট হাউস আছিল সেই লাইট হাউসবোৰ সব এটা ফাংশনাল নহয়, গতিকে এই লাইট হাউস টুৰিজমৰ জৰিয়তে সেই সমূহ লাইট হাউস যিমানখিনি আছে যিমানবোৰ লাইট টাৱাৰ্স আছে সেইবোৰক এটা ইকোনমিক তাৰ কি আছে পটেনশিয়াল আছে, ঠিক আছে, তাৰ পৰা অৰ্থনৈতিক দিশত কি কৰিব পৰা যায় গভৰ্নমেন্টৰ লাভৱান হ'ব পৰা যায় যদি এই লাইট হাউসবোৰক আপগ্ৰেড কৰিব পৰা যায়। আৰু সেই কাৰণে আসলতে লাইট হাউস টুৰিজমৰ কনসেপ্টটো যদিও নতুন কনসেপ্ট হয় এই কনসেপ্টৰ ওপৰত গভৰ্নমেন্ট অফ ইন্ডিয়া কিন্তু বৰ্তমান সময়ত জোৰ দিছে। Now lighthouse tourism involves transforming lighthouses and their surroundings, কেন ইয়াৰ কাষেবাৰে যিখিনি অঞ্চল আছে মই কৈছো না যে পাৰ্কস বনাব, এমপি থিয়েটাৰ বনাব, তাৰ লগত মিউজিয়াম বনাব ইয়াতে। সো সাৰাউন্ডিং যেটো এৰিয়া আছে ন সেই গুটে এৰিয়াটো এটা ভাইব্ৰেন্ট টুৰিষ্ট এট্ৰাকচন হিচাপে গঢ়ি তুলিবৰ বাবে গভৰ্নমেন্টে ইনিশিয়েটিভ লৈছে। আৰু এই গুটে প্ৰসেসটো মানে লাইট হাউসটো টাৱাৰটো বা বিল্ডিংটো আৰু চাৰিওকাষৰ যেটো অঞ্চলটো এই গুটে অঞ্চলটো টুৰিষ্ট ডেস্টিনেশন হিচাপে গঢ়ি তোলাটোৱে আসলে কি হয় লাইট হাউস টুৰিজমৰ মূল উদ্দেশ্য হয়।
The central government is actively promoting lighthouse tourism as a part of its broader Maritime India Vision MIV 2030. Government of India যোনটো Maritime Vision আছে ঠিক আছে Maritime Vision আছে broader Maritime Vision a Maritime Vision MIV 2030 or Maritime Vision 2030 আন্ডাৰত ইয়াৰে এটা পাৰ্ট হিচাপে lighthouse tourism টোৰ ওপৰত গভৰ্ণমেণ্টে গুৰুত্ব আৰোপ কৰিছে আৰু তাৰ লগতে আৰু এটা আছে যে অমৃত কাল ভিজন অফ 2047 এই দুটা ইনিচিয়েটিভৰ লগত ইয়েসলতে এলাইন কৰে এই দুটা ইনিচিয়েটিভৰ পাৰ্ট হিচাপে গভৰ্ণমেণ্টে লাইট হাউস টুৰিজমক কি কৰিছে ডেভেলপ কৰিব বিচাৰিছে to enhance India's cultural heritage and maritime legacy. Now next is the potential of lighthouse tourism in India. So etu to egol government or falor pra ki loa goise kyo lighthouse tourism mane ki hoy sekini kotha ami discuss korlo na potential সম্ভাব্যশীলতা to kiman beshi hoy kiman সম্ভাব্যশীল hoy ei lighthouse tourism to prothom kotha hoy gol ki strategic location. See, the potential of lighthouse tourism in India, first thing is strategic location. Many lighthouses are situated in the breathtaking locations along India's coastline or remote islands offering panoramic sea views. So, because of its location, panoramic, sea view eta dibo pare. Maximum coastal areas also. Purpose ki asle navigation. ঠিক আছে মেৰিটাইম নেভিগেশনৰ কাৰণে ইউজ কৰা হৈছে সেকেন্ড কথা কালচাৰেল ইম্পৰ্টেন্স এটা আছে কিয় বিকজ সাম লাইট হাউসেস ডেটেড ব্যাক centuries and are near UNESCO World Heritage Sites like Mahabalipuram in Tamil Nadu and other prominent cultural landmarks. So Tamil Nadu Mahabalipuram thoka jonto light house ase no hetu UNESCO World Heritage eta cultural site hoy ar he karone jehetu cultural importance eta ase he homor architecture no আজি সময় আৰ্কিটেকচাৰৰ লগত নিমিলে সো কালচাৰেল ইম্পৰ্টেন্স আছে সেই কাৰণে পটেনশিয়াল আছে বুলি আমি ক'ব পাৰো লাইট হাউস টুৰিজমৰ থাৰ্ড থিং ইজ adventure and leisure. These sites can host activities such as trekking, boating, and water sports, appealing to adventure seekers. So adventures june bhal pai adventure tourism june bhal pai she adventure tourismor karno i eta potential scope hobo pare karon yar joriote jodi he leisure and adventure khetrot choa jay a site to thik ase ei jibu light houses ase ei site bure belag doronor bibhinno dhoroner adventure tourism ki koribo pare host koribo pare tar logot economic impact etao ase karon developing lighthouse tourism can generate hospitality transportation and handicraft employment while boosting local economies. So yat jodi suppose for example jeto remote areas ba coastline or a lighthouse port thake jeta yat manu ahibo yar logale ki hobo he local area jodi kiba handicraft ase jodi local kiba drink ase ei bostu bur famous hobo so local communities or karone eta economic prospect ase tar karone koa goise je potential ase lighthouse tourism or kot India thekini potential thake. Next kota egol ki recent developments in February 2024 PM Narendra Modi did dedicated 75 lighthouses out of these 204 lighthouses with tourist facilities in 10 states and union territories. Pray 75 ta lighthouse ot ki kora goise tourist facilities tate ব্যবস্থা করা গৈছে and in the fiscal year 2023-24 alone এই যেটো মানে তোমার 23-24 যেটো বিত্তীয় বর্ষ আছিল সেই বিত্তীয় বর্ষত this 75 dedicated lighthouses attracted an impressive 16 lakh visitors 16 lakh visitors কি কৰিছে সেই 75 টা ডেস্টিনেশনলে গৈছে a rise of more than 400% footfall of tourists from 4 lakh in 2014 2014 কিমান আছিল 4 লাখ আছিল কিন্তু বৰ্তমান সময়ত কিমান হৈছে 16 লাখ হৈছে ঠিক আছে 2023-24 বৰ্ষত সো এই যেটো ডিউৰেশন আছে প্ৰায় সাপোজ প্ৰায় 9-10 বছৰত 4 গুণ বৃদ্ধি পাইছে these developments have also resulted in job creation with 150 direct and 500 indirect employments yate hoise steps taken by 150 direct employment hoise na 75 multiplied by 2 gorle kiman 150 enake amount rakhiba and 500 indirect employments hoise steps taken by the Indian government to boost lighthouse tourism in India already moi prothom kotha hogol ki etu pispala ahilatan but yata ahi gol ki step loa goise si prothom kotha hogol ki Lighthouse Festival series kora goise prothom the first Indian Lighthouse Festival Bharatiya Prakash Stambho Utsav Bharatiya Prakash Stambho Utsav ঠিক আছে Prakash Stambho Utsav পালন কৰা হৈছে that is the first
Lighthouse Festival of India that was inaugurated on 23rd September 2023 এই যোৱা বছৰ আগৰ বছৰে কৰিছিলে the second Indian Lighthouse Festival was held in Orissa প্ৰথমবাৰ তোমাৰ এই first time 2023 দিছিলে second time Orissa হল third is stakeholders meet এটা কৰা গৈছে the meet was aimed at conceptualizing and strategizing to showcase the unique tourist potential of lighthouses as spots of historical, cultural and scenic confluence. So yata historical perspective or ba cultural perspective or scenic mane beauty jitu scenic beauty ase he gutei khetrote era confluence point hisabe কিয়া কাক আমি কনসিডার কৰিব পাৰো এই লাইট হাউস বোৰক কনসিডার কৰিব পাৰো তাৰ কাৰণে ষ্টেক হোল্ডাৰ্স মিটিংও ৰিসেন্টলি হৈ গৈছে The government also plans to establish a national framework to empower the coastal communities and ensure sustainable development around lighthouses. So normally government এখন কি কৰিছে এটা national framework establish কৰিব বিচাৰিছে এই coastal communities মানে উপকূলীয় অঞ্চলত থকা যিমানবোৰ জাতি জনজাতি আছে সেই সমূহক এম্পাৱাৰ কৰিবৰ কাৰণে এখন এটা national framework develop কৰা কথা establish কৰা কথা স্থাপন কৰা কথা সিদ্ধান্ত গ্ৰহণ কৰিছে so these are some মানে কি কয় initiatives ঠিক আছে to boost the lighthouse tourism in India first lighthouse festival 2023 second lighthouse festival Orissa third stakeholders meeting hoise fourth এখন national level or framework bonwa bicharise government to empower the coastal communities way forward ki aibo sustainable development so prothom kotha hol ki the sustainable way gutei bostu to hobo lagibo emphasize on eco friendly practices to protect fragile coastal ecosystem while promoting responsible tourism মানে টুৰিজম তো ৰেসপন্সিবল টুৰিজম প্ৰমোট কৰিব লাগিব যত যাতে টুৰিজম প্ৰমোট কৰাৰ সময়ত ফ্ৰেজাইল যোনটো ইকোসিস্টেম আছে কোস্টাল এৰিয়াস বা উপকূলীয় অঞ্চলৰ যেটো ইকোসিস্টেম আছে সেই ইকোসিস্টেমটো যাতে হেম্পাৰ কৰিব পৰা যাতে হেম্পাৰ নকৰে সেই ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিব লাগিব সেকেন্ড কথা ইন্টিগ্ৰেশন উইথ কোস্টাল সাৰ্কিটস লাইট হাউসেস are incorporated into broader coastal tourism itineraries to enhance their appeal ঠিক আছে awareness campaign চলাব লাগিব digital initiatives are being launched to showcase lighthouse destinations to domestic and international audiences কি কৰিব লাগিব sustainable development হ'ব লাগিব integration কৰিব লাগিব coastal circuit ৰ লগত ঠিক আছে মানে coastal areas ত জনে ফুৰিবলৈ যায় যিমানবোৰ এজেন্সিজ সাপোজ কাম কৰিছে তেওঁলোকে লাইট হাউস টুৰিজমৰ ওপৰতো গুৰুত্ব দিব লাগিব তেওঁলোকৰ লগত ইন্টিগ্ৰেট কৰিব লাগিব awareness campaign চলাব লাগিব skill development কৰিব লাগিব যদি সাপোজ skill program কিয় লাগিব basically local communities or kind skill program কৰিব লাগে for example foreign countries or পৰা কোনোবা আহিছে so english language বা languageৰ ক্ষেত্ৰত বা তেওঁলোকক যিমানবোৰ মানে সেই এমপ্লয়মেন্টৰ কাৰণে তাত যি ধৰণৰ চাকৰি তেওঁলোকে লাভ কৰে সেই ক্ষেত্ৰত স্কিল তেওঁলোকক লাগিব তো স্কিল ডেভেলপমেন্ট লাগিব এগেইন দিস ইনিশিয়েটিভ যিখিনি কথা মই কলো যে সাস্টেইনেবল ডেভেলপমেন্ট হোৱা ইন্টিগ্ৰেশন উইথ দ্য কোস্টাল সার্কিট অ্যাওয়ারনেস ক্যাম্পেইন স্কিল ডেভেলপমেন্ট these initiatives align with the prime minister Modi's vision of Atmanirbhar Bharat self-reliant India and aim to integrate India's rich maritime history into its economic growth strategy so hekini asile I already koisu that is important from GS paper 3 economy point of view all of long hoy gol but yes important hoy notun concept hoy hoyto question ahibo pare karon tumar PIB pra etu news to actually lua goisile thik ase next topic is about upper Siang multipurpose dam upper Siang nodi jun kon ase Siang or upper thik ase ujoni অঞ্চলত এটা মাল্টিপারপাস প্রজেক্ট বনোৱাৰ কাৰণে ঠিক আছে বনোৱাৰ কাৰণে এটা সিদ্ধান্ত গ্ৰহণ কৰা গৈছে তাৰ ৰিলেটেড এটা নিউজ আহিছিলে that is important from GS paper 3 economy and infrastructure point of view Assam Tribune আহিছিলে context says Arunachal Pradesh CM stated that rupees 1.13 lakh crores Siang upper multi-purpose project aims to generate electricity, maintain year-round river flow and mitigate flood risks from excess water released by China. তিনিটা কাম কৰিব প্ৰথম কথা ইলেক্ট্ৰিসিটি জেনাৰেশন ফার্স্ট থিং এটোৱে হয় সেকেন্ড গুটে বছৰ ধৰি পালে যেটো এই নদীৰ যেটো ফ্লো এই ফ্লোটো মেইনটেইন কৰিব আৰু অৰুণাচল বা অসমত ডিউ টু দা সাডেন ৰিলিজ অফ ওয়াটাৰ বাই চাইনা ঠিক আছে হঠাৎ যেটা পানী এৰি দিয়ে চাইনাই তাৰ কাৰণে যি বানপানীৰ সৃষ্টি হয় সেই বস্তুটো কি কৰিব মিটিগেট কৰিব so that is a multi-purpose dam What it is a multi-purpose hydroelectric project aimed at flood mitigation prothom purpose to hoy jabo tomar hydroelectricity then flood mitigation then
minimum মানে year round river flow, maintaining the Siang river's natural flow and electricity generation with a capacity of 11,000 megawatt 11,000 মেগাওয়াট জলবিদ্যুৎ মানে তোমাৰ কি কৰিব ইয়াৰ জৰিয়তে উৎপন্ন কৰা যাব লোকেশনটো যদি চাও it is in upper Siang district of Arunachal Pradesh near the Siang river ঠিক আছে মানে ব্ৰহ্মপুত্ৰখনে হয় কিন্তু অৰুণাচলত কি কয় Siang বুলি কয় river Siang river a major tributary of মানে so ultimately Siang আহে ফলে দিবাং আহে ঠিক আছে আহি পেলাই আমি ব্ৰহ্মপুত্ৰ বুলি কওঁ ultimately Siang okay so status involved states involved kiki state yata involved thakibo Arunachal Pradesh and Assam infrastructure development and approach roads eta already kora goise prepare now key features ami gom paisu je upper Siang hono district upper Siang district Arunachal Pradesh to kiman megawatt bidyut jalabidyut prokolpo to kiman megawattor hoy 11000 megawattor jalabidyut prokolpo hoy tar logote kiman lakh toka tate খরচ kora goise pray 1.13 lakh koti ঠিক আছে প্রায় 1,13,000 কোটি টাকা খরচ করা গেছে নাও কি ফিচারস আমি চাব লাগিব প্ৰথম কথা হৈ গল কি 11,000 মেগাওয়াট বিদ্যুৎ মানে ইনস্টল ক্যাপাসিটি কিমান 11,000 মেগাওয়াট ঠিক আছে ইমানখিনি জলবিদ্যুৎ কি কৰিব পাৰিব উৎপন্ন কৰিব পাৰিব সেকেন্ড কথা হৈ গল কি ৰিজাৰ্ভাৰ ক্যাপাসিটি যে যেটো ৰিজাৰ্ভাৰ থাকিব সেই ৰিজাৰ্ভাৰটো কিমান ক্যাপাসিটি থাকিব দ্যাট ইজ 9 বিলিয়ন কিউবিক মিটাৰস 9 BCM 9 billion cubic meter কি থাকিব ৰিজাৰ্ভাৰ ক্যাপাসিটি থাকিব ইনষ্টল ক্যাপাসিটি মই অলৰেডি কলো কোনে বনাই আছে জানিব লাগিব জয়েন্টলি ডেভেলপ বাই NHPC and NIPCO এই দুটাই এই ক্ষেত্ৰত আগ্ৰহণৰ প্ৰতিষ্ঠান দুইটি প্ৰতিষ্ঠানে NHPC and NIPCO মিলি জয়েন্টলি ডেভেলপ কৰি আছে designed to mitigate flooding from the upstream water released by China and maintain river flow during lean seasons winter season normal river flow এটা যাতে হৈ থাকে তাৰ ক্ষেত্ৰটো এই প্ৰজেক্টৰ জৰিয়তে গুৰুত্ব আৰোপ কৰা যাব ঠিক আছে The NHPC is the leading hydropower company that is National Hydroelectric Power Corporation junto ase thik ase it is a leading hydropower company that is constructing the project with the help of NIPCO thik ase aims of the project tour mood uddeshyo ki see counter China's plan to divert the natural flow of Yarlung Changpu river to jitu China eta bostu bisari ase je Yarlung Changpu junkon Tibetot ase that means Brahmaputra khone kobo gole he tare jetu natural flow ase hetu China ki koribo bisarise divert koribo bisarise aru jodi divert nokorabor karone counter eta strategy hisabe Indian government basically Arunachal Pradesh government or underot a upper Siang জলবিদ্যুৎ প্ৰকল্পটো নিৰ্মাণৰ কথা চলিছে that will manage water resources effectively ইয়াৰ জৰিয়তে কি কৰা যাব water resources জল সম্পদ effectively use কৰা যাব ই কি কৰিব মই আগতে কৈছো তিনটা ইয়াতে দিটো আছে ঠিক আছে এইমছ তো তুমি এইমত 11,000 জলবিদ্যুৎ মেগাওয়াট জলবিদ্যুৎ উৎপন্ন কৰিব বুলি লিখিব পাৰা সেকেন্ড কথা চাইনাৰ যেটো প্ল্যান আছে ইয়াৰলুং চাংপুৰ ড্যাম বনোৱাৰ নেচাৰেল ৰিভাৰ ফ্লো টু ইয়াৰলুং চাংপুৰ মানে খলনি কৰি দিয়াটো তাৰ কাৰণে এটা কাউন্টাৰ প্ল্যান হয় মেনেজ ওয়াটাৰ ইফেক্টিভলি ওয়াটাৰ ৰিসোৰ্সেস ইফেক্টিভলি ঠিক আছে জল সম্পদ যিখিনি আছে সেইখিনি খুব ভাল ধৰণে ইফেক্টিভলি মেনেজ কৰিব তাৰ লগতে ব্ৰহ্মপুত্ৰত কি কৰিব ফ্লাড মেনেজমেন্ট কৰিব due to the sudden release of water যেহেতু ব্ৰহ্মপুত্ৰত বানপানী বাঢ়ি যায় পানী যেটা ৰিটেনশন ক্যাপাসিটি কমি যায় এটা বানপানী হয় ন সো হেতু মেনেজ কৰিব ঠিক আছে নেক্সট কথা হৈ গল কি তোমাৰ নেক্সট কথা এটো হয় is the meet the irrigation okay meet the irrigation needs of Arunachal Pradesh and Assam eto important multi purpose no so আমাৰ যেটো নামনি খুবনখিৰ আছে that is not multi purpose that is not a multi purpose dam upper Siang to multi purpose যেটো ইরিগেশনৰ কাৰণেও কি কৰা যাব গুৰুত্ব আৰোপ কৰা যাব meet the irrigation needs of Arunachal Pradesh and Assam বুজি পালা কথাটো সো চাইনাৰ কাউন্টাৰ প্ল্যান হিচাপে এটো চোৱা গৈছে ওয়াটাৰ ৰিসোৰ্সেস ইফেক্টিভলি ইউজ কৰা যাব ফ্লাড মেনেজ কৰা যাব 11,000 মেগাওয়াট জলবিদ্যুৎ প্ৰকল্প জলবিদ্যুৎ উৎপন্ন কৰা যাব তাৰ লগতে তোমাৰ ইৰিগেশন যেটো ফেসিলিটি সেটো দিয়া যাব ফৰ Assam and Arunachal Pradesh না হাইড্ৰোপাৱাৰ পটেনশিয়ালৰ কথা যদি আমি অৰুণাচল প্ৰদেশত কওঁ সো হাইড্ৰোপাৱাৰ পটেনশিয়াল অৰুণাচলত বহুত বেছি আছে because of the hilly topography and a high annual rainfall because of the Indian monsoon
ঠিক আছে মানে হিলি টপোগ্ৰাফি যেটো পাহাৰৰ খলাবমা যেটো চৰিত্ৰ নেচাৰ আৰু তাৰ লগতে যেটো এনুৱেল ৰেইনফল বাৰ্ষিক বৰষুণৰ যদি আমি মানে পৰিমাণটো চাওঁ হেতু খুবেই বেছি অৰুণাচলত আৰু এই দুটা কন্ডিশনে কি কৰে এটা আইডিয়াল এই দুটা ফ্যাক্টৰে এটা আইডিয়াল কন্ডিশন বনায় ফৰ হাইড্ৰো পাৱাৰ প্ৰজেক্টস প্ৰথম কথা যদি খুদে অৰুণাচল প্ৰদেশত পটেনশিয়াল কিয় বেছি হাইড্ৰো পাৱাৰ কাৰণে ঠিক আছে সেকেন্ড কথা অৰুণাচল প্ৰদেশ has so many river basins like Tuangchu Kameng এই যিখন আমাৰ অসমত জিয়াভৰলি বুলি কয় ডিক্ৰং নদী খুবনখিৰি সিয়াং দিবাং এটসেট্ৰা তাৰ লগত আৰু আছে লোহিত আছে Tirap distributaries ঠিক আছে which provide suitable sites for the development of hydropower projects because of hill topography and high annual rainfall and the high reaches of this tributaries of Brahmaputra river in Arunachal Pradesh. About 40% of the estimated total hydropower potential in the country is in the state of Arunachal Pradesh. Baba kiman besi ase potential সম্ভাব্যশীলতা 40% ভাৰতবৰ্ষত যিমান জলবিদ্যুৎ শক্তি উৎপন্ন কৰিব পৰা যায় যিমান সম্ভাব্যশীল জলবিদ্যুৎ মানে জলবিদ্যুৎ শক্তি আছে তাৰে 40% কৰিছে অৰুণাচল প্ৰদেশতে আছে এই আপাৰ সিয়াং মাল্টিপাৰপাস প্ৰজেক্টৰ বাহিৰে অৰুণাচল প্ৰদেশত বেলেগ কি অলৰেডি হাইড্ৰো ইলেক্ট্ৰিক প্ৰজেক্ট আছে হেতুৰ বিষয়ে আমি চাব বিচাৰিছো ফাৰ্স্ট ওয়ান ইজ দ্য কামেং হাইড্ৰো ইলেক্ট্ৰিক প্ৰজেক্ট অন কামেং ৰিভাৰ দ্যাট ইজ এ ট্ৰিবিউটাৰি অফ ব্ৰহ্মপুত্ৰ যাক অসমত জিয়া ভৰলি বুলি কোৱা যায় কি বুলি কোৱা যায় জিয়া ভৰলি বুলি কোৱা যায় তাৰ লগতে সুবনচিৰি আপাৰ হাইড্ৰোইলেক্ট্ৰিক প্ৰজেক্ট ঠিক আছে সিয়াং লোৱাৰ হাইড্ৰোইলেক্ট্ৰিক প্ৰজেক্ট সিয়াং নদীৰ আছে লোৱাৰ সিয়াং এখন ঠিক আছে তো তোমাৰ Hirong hydroelectric project on the Siam River tributary of Brahmaputra. So Kameng hok, Jiaboroli, Khubonkhiri hok, ঠিক আছে Siang hok, okay, Hirong hok, Siam River over, এই গুটেইখিনি ক'ত আছে অৰুণাচল প্ৰদেশত আছে এতিয়া কথাটো হৈ গল কি এই প্ৰজেক্টক লৈ আমি প্ৰায় কি দেখা পাইছো নিউজত অপজিশন কৰা অপোজ কৰা এই প্ৰজেক্টক লৈ দেখা পোৱা গৈছে তাৰ কিছুমান কাৰণ আমি যদি আমাক লিখিবলৈ দিয়ে এটা কথা মনত ৰাখিবা সচৰাচৰ এটা বস্তুই হয় যেতিয়া এটা বিগ ডেম এটা ডাঙৰ প্ৰকল্প যেতিয়া জলবিদ্যুৎ প্ৰকল্প গঢ়ি তোলা হয় তাৰ কিছুমান নেগেটিভ সাইড বা নেগেটিভ ইম্প্যাক্ট পৰে হিয়া লাগে আপাৰ সিয়াং মাল্টিপাৰপাস প্ৰজেক্টৰ ক্ষেত্ৰতে হওক নাইবা বেলেগ প্ৰজেক্টৰ ক্ষেত্ৰতে নহওক কিয় হিয়া আমি নামনি নখুবনখিৰি জলবিদ্যুৎ প্ৰকল্পৰ ক্ষেত্ৰতো আমি দেখা পাইছিলো প্ৰথম কথা হৈ গল কি হেবিটেট ডিস্ট্ৰাকশন ঠিক আছে এই অঞ্চলৰ আগতে কি আছিল ফৰ এক্সাম্পল এটা ড্যাম হৈছে এটো ভিজুৱেল ৰিপ্ৰেজেন্টেশন হয় ঠিক আছে তো ইয়াটা সাপোজ তোমাৰ জংগল আছিল তো যিখিনি মানে তোমাৰ কি ফ্লোৰা এন্ড ফনা আছিল এটো আমি ইয়াত দেখা সৰু অঞ্চল নিচলাইছ বহুত ডাঙৰ অঞ্চল ঠিক আছে তাৰ লগত এই গুটেইখিনি যত ৰিজাৰ্ভাৰ বনাইছে ইয়াত যিমান ফ্লোৰা ফনা আছিল জীৱ জন্তু আছিল সেইবোৰ কি হয় ইহঁতৰ তেওঁলোকৰ হেবিটেট ডিস্ট্ৰাকশন হয় আৰু ডিসপ্লেসমেন্ট হোৱা দেখিবলৈ পোৱা যায় the proposed Siang mega dam project may endanger the habitat of local communities okay especially displacement of আদি ইয়াতে তোমাৰ আটা কথা কোৱা আছে সো আমাৰ ফ্লোৰা ফনা বুলি কৈছো ন তাৰ লগত আমি হিউম্যান ফ্যাক্টৰটো মই ক'ব পাহৰিলো হিউম্যান ফ্যাক্টৰটো চাব লাগিব দুটা বস্তু থাকে এটা থাকে ফ্লোৰা এন্ড ফনা আৰু এজ এ হোল যদি আমি হিউম্যান পাৰ্সপেক্টিভৰ পৰা চাওঁ সবৰে কিন্তু হেবিটেট ডিস্ট্ৰাকশনে আৰু লোকেল কমিউনিটিজৰ ক্ষেত্ৰটো আমি এটো দেখা পাওঁ যে তেওঁলোকৰ হেবিটেট ডিস্ট্ৰাকশন হয় ডিসপ্লেসমেন্ট হয় আৰু যদি হেবিটেট ডিস্ট্ৰাকশন হয় সাপোজ কমিউনিটিজৰ হেবিটেট ডিস্ট্ৰাকশনৰ কথা যদি কওঁ হিউম্যান কমিউনিটিজৰ ঠিক আছে মানৱ জাতিৰ কথা যদি কওঁ যদি এটা কমিউনিটি বহু হাজাৰ হাজাৰ বছৰ ধৰি ইয়াতে আছে তেওঁলোকৰ যেটা সেটেলমেন্ট টু হেবিটেট ডিস্ট্ৰাকশন হ'ব ডিসপ্লেসমেন্ট ইয়াৰ পৰা বলে কোবাত মানুহ অলপ ইয়াত পঠাই দিলে ইয়াৰ পৰা বলে ইয়াত পঠাই দিলে তো তেওঁলোকৰ কালচাৰৰ ক্ষেত্ৰতো ইম্প্যাক্ট পৰিব তেওঁলোকৰ যি কাস্টম আছিল কাস্টমৰ ক্ষেত্ৰতো ইম্প্যাক্ট পৰিব মোটামুটি তেওঁলোকৰ কালচাৰাল এসপেক্টটো কি কৰিব মানে হিন্ডাৰ কৰিব সো হেবিটেট ডিস্ট্ৰাকশন হ'ব যেটো এটা পটেনশিয়াল থ্ৰেট কাৰ কাৰণে লৈ আহে আদি কমিউনিটি বা আদি ট্ৰাইবৰ কাৰণে লৈ অহা দেখা পোৱা যায় সেকেন্ড কথা এনভায়ৰনমেন্টাল ইম্প্যাক্ট যত তোমালোকে ফ্লোৰা এন্ড ফনাৰ কথা দেখিব পাৰা because the project will negatively impact the ecosystem wildlife habitats and biodiversity for example hydropower projects in the state of Uttarakhand are aggravating the effects of climate change in mountainous regions leading to cloudbursts and flash floods in recent years তো তাতে ইকোসিস্টেমটো এই মানে তোমাৰ যদি আমি উত্তৰাখণ্ডৰ কথা ক'বলৈ যাওঁ উত্তৰাখণ্ডত এনেকুৱা দেখা পোৱা গৈছে যেতিয়া তোমাৰ কি কয় ইকোসিস্টেমৰ ওপৰত নেগেটিভলি ইম্প্যাক্ট পৰিছে তো আলটিমেটলি আমি কি দেখা পাইছো ক্লাইমেট চেঞ্জৰ ফেনোমেনাটো বছৰ বছৰ ধৰি আমি দেখিছো দেখাৰ পাছত আমি ক্লাউড বাৰ্ষ্ট বা ফ্ল্যাশ ফ্লাডৰ দৰে হঠাৎ যেতিয়া বানপানী আহে হেনেকুৱা ধৰণৰ সমস্যা বা নেচাৰেল যিবোৰ
disaster আছে সেবোৰ ওকাৰ হোৱা আমি দেখা পাইছো হাজাৰছৰ disaster. Third thing is economic effect. ঠিক আছে, the communities here have been dependent on these rivers for their livelihood. এটা এই কমিউনিটি খিনি মই কৈছো এটা এক্সট্ৰা কৰি লিখিব পৰা ইকোনমিক ইফেক্ট এটা আছে এই কমিউনিটিজ বুৰে বেসিক্যালি ফিশাৰমেন কমিউনিটি হয় ঠিক আছে বা তেওঁলোকে ইয়াৰ কাষেবাৰে থকা যিখিনি অঞ্চল আছে তাতে খেতি বাতি কৰে এটা হেবিটেট লসে হৈ যাব ইকোনমিক ইফেক্ট এটা পৰিব ন বিকজ দে আর লিটারালি ডিপেন্ডেন্ট আপন these rivers ঠিক আছে for their livelihood তাৰ লগতে কালচাৰাল প্ৰেক্টিসেস এটসেট্ৰা মই কৈছো অলৰেডি the proposed dam will have a negative impact on their lifestyle too. তো হেতু গোটেইখিনি হোৱা আমি দেখিবলৈ হয়তো পাম তাৰ কাৰণে অপজিশন ঠিক আছে বা কিছু সংখ্যক মানুহে এই প্ৰজেক্টটো অপোজ কৰিছে The next topic is about Basanta Kumar Goswami, the new president of Assam Sahitya Sabha. আমি গম পাও যে রিসেন্টলি ডক্টর বসন্ত কুমার গোস্বামী দেৱক অসম সাহিত্য সভাৰ সভাপতি পদ তেখেতক দিয়া গৈছে তেখেতে লাভ কৰিছে আৰু তেখেতৰ যদি আমি ক'বলৈ যাওঁ তেখেতৰ ফেমাস ওয়াৰ্কৰ কথা তাৰ ভিতৰত আহে অসম প্ৰতিদীপা আৰু অসমীয়া ভাষাৰ সুভাগমণি ঠিক আছে অসম প্ৰতিদীপা আৰু অসমীয়া ভাষাৰ সুভাগমণি খুৱাগমণি হয় ঠিক আছে আসাম প্ৰতিদীপা অসম প্ৰতিদীপা আৰু অসমীয়া ভাষাৰ খুৱাগমণি ন যেহেতু অসম সাহিত্য সভা ৰিলেটেড আছে প্ৰথম অসম সাহিত্য সভাৰ কথা আমি চাই লওঁ অবজেক্টিভ চাই লওঁ দেন সিগনিফিকেন্স সো অসম সাহিত্য সভা is a non-governmental non-profit literary organization that was founded prior to non-cooperation movement in Assam in 1917 it was formed ঠিক আছে emerged from two Kolkata based bodies Assamese Bhasha Unnoti Khadini Sabha and Assamese Intermediate Society কোৱা যায় যে অবা উখা 1888 চনত গঠন হোৱা অসমীয়া ভাষা উন্নতি খাদিনী সভা আৰু পৰৱৰ্তী পৰ্যায়ত এখন কলকাতাত গঠন হৈছিল আৰু এখন গঠন হৈছিল Assamese Intermediary Society এই দুইখনে আসলতে সংলগ্ন হৈ 1917 চনত একি ৰূপ পাইছিলে অসম সাহিত্য সভাৰ ৰূপ পাইছিল বুলি কোৱা যায় There are 7 branches outside the state including Kohima, Aizawl, Shillong, Pasighat, Kameng, New Delhi and Mumbai. The first conference was held in 1917 in Sibsagar and Padmanath Gohai Borua, Sahitya Kondori Padmanath Gohai Borua was the first president of Assam Sahitya Sabha and Sharat Chandra Goswami was the first general secretary of Assam Sahitya Sabha. So pratham president kon asile teo asile Sahitya Kondori Padmanath Gohai Borua aru pratham general secretary kon asile he was Sharat Chandra Goswami. Under the banner of Khodo Assam Sahitya Sammilan on 5th May 1924, it was registered as Assam Sahitya Sabha and earlier name was changed in 1944. ঠিক আছে সো মেইন কথা হল কি Khodo Assam Sahitya Sammilanor অন্তৰ্গত কি হৈছিলে Under on 5th May 1924 register kora goisile ei jitu protishthan non governmental organization jitu ba non profit organization literary organization jontu asile sahityor ei jitu jibag onusthan Assam Sahitya Sabha hisabe register kora goisile ঠিক আছে objectives কি হয় সব প্রথম কথা আমি নকলো গম পাও মেইন কথা কি হয় যে অসমীয়া ভাষা Assamese language অসমীয়া সাহিত্য আৰু অসমীয়া সংস্কৃতি Assamese language literature and culture কি কৰিব লাগে ডেভেলপ কৰাটো এই সভাৰ সাহিত্য সভাৰ মূল উদ্দেশ্য হয় তাৰ লগতে সাহিত্য সভাৰ জৰিয়তে কিহৰ লগত জড়িত হয় পাবলিশিং বুকস ডিকশনাৰিজ ৰিসাৰ্চ ওয়াৰ্কস এন্ড লিটাৰেৰী ক্ৰিটিসিজম ঠিক আছে সমালোচনামূলক সাহিত্যৰ সমালোচনাও কোনে কৰে অসম সাহিত্য সভাই কৰে ঠিক আছে ডিকশনারি ক্ষেত্ৰত হক গ্ৰন্থ প্ৰকাশৰ ক্ষেত্ৰতে নহক কিয় এই ক্ষেত্ৰত যথেষ্ট অৰিহণা কোনে আগবঢ়াই আহিছে অসম সাহিত্য সভাই আগবঢ়াই আহিছে also publishes works by Assamese writers and monographs on language literature culture and tribes the Sabha collects researches and inquires into the ancient Assamese literature ঠিক আছে the Sabha provided financial assistance to writers who are unable to publish their work due to financial constraints অসম সাহিত্য সভাই ন প্ৰয়োজন সাপেক্ষে যে যদি কোনোবা প্ৰমিজিং ৰাইটাৰ থাকে যিয়ে অৰ্থনৈতিক দিশত যি পিছপৰা যাৰ ফাইনান্সিয়াল কনষ্ট্ৰেন্টৰ কাৰণে তেওঁলোকে কিতাপ প্ৰকাশ কৰিব নোৱাৰে গ্ৰন্থ প্ৰকাশ কৰিব নোৱাৰে সেই ক্ষেত্ৰত অসম সাহিত্য সভাই তেওঁলোকক কি দিয়ে ফাইনান্সিয়াল এসিস্টেন্স দিয়ে তাৰ লগতে অসম সাহিত্য সভা also promotes art and music and sculpture of the state
আৰ্ট কালচাৰ এণ্ড মিউজিকো প্ৰমোট কৰে তাৰ লগতে সভা promotes exchange plans and schemes between literature and culture and also promotes unity and harmony among the Assamese people. What is the significance or what are the significance? Okay, objective ji hoy hekhini ke ami significance hisabe sabo paru kile ki kori aise hetu significance ঠিক আছে বা কি প্ৰকৃতাৰ্থত কৰিছে সো প্ৰথম কথা হ'ল কি অসমীয়া ভাষাক প্ৰমোট কৰাৰ ক্ষেত্ৰত অসম সাহিত্য সভাৰ যথেষ্ট অৰিহণা আছে তাৰ লগতে এস্টাব্লিশমেন্ট অফ ইউনিফৰ্মিটি ঠিক আছে এগেইন আমাৰ যি ইতিহাস আমাৰ যি সংস্কৃতি হিষ্ট্ৰি এণ্ড কালচাৰ প্ৰিজাৰ্ভ কৰাৰ ক্ষেত্ৰত সংৰক্ষণৰ ক্ষেত্ৰতো কিন্তু অসম সাহিত্য সভাই কাম কৰি আহিছে অসমীয়া ভাষাই নহয় অসমীয়া সাহিত্য আৰু সংস্কৃতিৰ কথাও আমি প্ৰিজাৰ্ভ কৰাৰ কথাও ক'ব লাগিব তাৰ লগতে ডেভেলপিং ট্ৰাইবেল কমিউনিটিজ অফ আসাম ট্ৰাইবেল কমিউনিটিজৰ বিশেষকৈ সাহিত্যৰ যেটো মানে সগৰা সেই সাহিত্যৰ ক্ষেত্ৰত ট্ৰাইবেল কমিউনিটিজ ব্ৰক আগুৱাই দিয়াৰ ক্ষেত্ৰতো অসম সাহিত্য সভাই কাম কৰি আহিছে এগেইন শেপিং সোশিও পলিটিক্যাল কনসিয়াসনেস এমং দা এছামিজ পিপল যদি আমি প্ৰায়ৰ টু ইন্ডিপেন্ডেন্স চাও তেতিয়া কিন্তু জনসাধাৰণৰ মাজত ন্যাশনালিজম বা ৰাষ্ট্ৰীয়তাবাদৰ ধাৰণাটো বিয়পাই দিয়াৰ ক্ষেত্ৰত ইন্ডিপেন্ডেন্স স্ট্ৰাগলৰ ভ্যালুজ এণ্ড আইডিয়ালস কিনি বিয়পাই দিয়াৰ ক্ষেত্ৰতো কিন্তু অসম সাহিত্য সভাৰ মানে অৱদান আছিল সেইকাৰণে কোৱা গৈছে সোশিও পলিটিক্যাল সামাজিক ৰাজনৈতিক যি মানে যি চেতনা সেই চেতনা জাগ্ৰত কৰাৰ ক্ষেত্ৰত কিন্তু অসম সাহিত্য সভাৰ সিগনিফিকেন্স আছে বুলি ক'ব লাগিব সো অসমীয়া ভাষা হওক অসমীয়া অসমৰ ইতিহাস বা অসমৰ সংস্কৃতি হওক বা ট্ৰাইবেল কালচাৰ ট্ৰাইবেল কমিউনিটিজ ট্ৰাইবেল লিটাৰেচাৰ হওক ঠিক আছে বা সামাজিক ৰাজনৈতিক চেতনা জাগ্ৰত কৰাৰ ক্ষেত্ৰতে নহওক কিয় অসম সাহিত্য সভাৰ সিগনিফিকেন্স আছে ঠিক আছে নেক্সট কথা হৈ গল কি Next topic is about Chandubi Festival. That is important from GS paper 5 Assam point of view. So Chandubi festival is that is organized annually or every year for 5 days starting from the first day of the new year near the enchanting Chandubi Lake in Assam's Kamrup rural district. It is being organized by the people of Rajapara village under the Rabha Hasong Autonomous Council. As it অঞ্চল আছে it comes under Rabha Hasong Autonomous Council আৰু এই ৰজাপাৰা গাঁও যিখন আছে এই ৰজাপাৰা গাঁৱৰ মানুহসকলে মিলি এই চান্দুবি উৎসৱ ভাগ উদযাপন প্ৰতি বছৰে কৰি আহিছে প্ৰায় 5 দিনৰ কাৰণে প্ৰথম নতুন ইংৰাজী নৱবৰ্ষৰ প্ৰথম জানুৱাৰীৰ প্ৰথম 5 দিনত এই যিটো উৎসৱ এই উৎসৱ ভাগ উদযাপন কৰা যায় about the festival ঠিক আছে হিষ্ট্ৰি কথা যদি ক'বলৈ যাও the festival is deeply rooted in the cultural fabric of the region ঠিক আছে celebrating the diversity customs and traditions of the local communities or যি মানে বেলেগ local communities আছে যি মানে বৈষম্যতা আছে বিভিন্নতা আছে তেওঁলোকৰ যি customs আছে তেওঁলোকৰ যি traditions আছে সেইখিনি আসলতে celebrate কৰিবৰ কাৰণে এই ফেষ্টিভেল ভাগ উদযাপন কৰি অহা হৈছে the festival commenced on 1st January and continued until January 5th aim কি হয় to promote ecotourism in the biodiversity hotspot of Assam and to create income generating livelihood to different tribes Rabha, Garo, Gorkha and Tea tribes already kolono diverse mane celebrating diversity customs and traditions of the local community so yata Rabha ase Garo ase although Rabha tongor eta part hoy ei oncholtu tar logote Gorkha aru Tea tribes to ase motive ki hoy to preserve the water body which has been lowering over the years ঠিক আছে তো বেসিক্যালি মানে তোমার ওয়াটার বডি প্রিজার্ভেশনৰ কাৰণে ইকো টুৰিজম প্ৰমোট কৰিবৰ কাৰণে আসলতে এই ফেষ্টিভেলটো সেলিব্ৰেট কৰা যায় তাৰ লগতে যেখিনি লোকেল কমিউনিটিজ আছে তেওঁলোকক এটা ইনকাম জেনাৰেট কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ যি ডাইভাৰ্সিটি আছে কাস্টমছ আছে ট্ৰেডিশনছ আছে সেইখিনি মানুহক সেই কালচাৰেল ফেব্ৰিক তো শোকেস কৰাৰ কাৰণে আসলতে এই ফেষ্টিভেল ভাগ celebrate kora jay I hope it is clear to everyone ঠিক আছে next is different activities of the festival কি হয় কালচারাল প্রোগ্রাম হয় যত তোমার the festival features a rich tapestry of cultural performances including traditional dances like bihu khatriya and tribal dances showcasing the vibrant folk culture of Assam তাৰ লগতে মিউজিক আৰু এন্টাৰটেইনমেন্ট হয় লোকেল মিউজিশিয়ানস আৰু সিঙ্গাৰস জনে তাত গৈ পাৰফৰ্ম কৰে তাৰ লগতে আৰ্টস এন্ড ক্ৰাফটস এক্সিবিশন এটা ফেষ্টিভেলত যি হয় তোমালোকে নাজানিলেও লিখি দিও পাজে কালচারাল প্রোগ্রাম হয় ঠিক আছে
ওকে কালচাৰ শো কৰা হয় ডান্স হয় মিউজিক এণ্ড এন্টাৰটেইনমেন্ট হয় আৰ্ট এণ্ড ক্ৰাফট এক্সিবিশন হয় এথনিক ফুড লগতে আহে ঠিক আছে সব কমিউনিটিজৰ নিজৰ নিজৰ যিবোৰ ফুড হেবিট আছে সেই ফুড হেবিট তেওঁলোকৰ ৰাইচ বিয়েৰ সেইখিনি বস্তু বা তেওঁলোকৰ যিখিনি লোকেল ডেলিকেচিজ বা এছামিজ কুইজিন আছে সেইটো ইয়াতে কি কৰে বেসিক্যালি ইয়াতে সেইখিনি বস্তুৰ মানে সুবিধা তাতে আমি লাভ কৰিব পাৰো দা ফেষ্টিভেল ইজ এ ট্ৰিট ফৰ দা ফুড enthusiasts offering a variety of Assamese cuisine and local delicacies. Visitors can indulge in authentic dishes like যিকোনো পৰা পিঠা পৰা ফিশ কাৰি লাইক লোকেল ট্ৰাইবেল কুইজিন পৰা সব তেওঁলোকে সেইখিনিৰ মজা উঠাব পাৰে তাৰ লগত স্পোর্টস আৰু গেমস হয় স্পোর্টিং ইভেন্টস এন্ড ট্ৰেডিশনাল গেমস are organized adding an element of excitement and engagement among the attendees next এটা কথা আমি জানিব লাগিব যেটো এক্সাম পইন্ট অফ ভিউ পৰা বেছি ইম্পৰ্টেন্ট হয় about the origin of Chandubi Lake যাৰ কাষতে ফেষ্টিভেল ভাগ সেলিব্ৰেট কৰা যায় প্ৰথম কথা লোকেশন যদি আমি ক'বলৈ যাওঁ গুৱাহাটীৰ পৰা প্ৰায় 65 কিলোমিটাৰ দূৰত্বত এই চান্দুবি যেটো হ্ৰদ এই hrodটো অৱস্থিত Formation or kotha to important hoy because it was formed due to the massive landslides during massive earthquake ঠিক আছে massive earthquake during 1897 so yata etu bhulota likhi dia gol to 1897 sonar ji bor bhuikop asile সেই সময়তে আসলতে এই হ্ৰদটো কি হৈছিল ফর্ম হৈছিল the word chand means 5 and dubi means sinking in Khasi language ঠিক আছে 5 ঠিক আছে chand means 5 and dubi means কি হয় sinking ডুব যোৱা okay so chand dubi prosperous wetlands that houses numerous species of aquatic flora and fauna ঠিক আছে significance হোৱা it represents the যেটো মানে তোমাৰ ফেষ্টিভেলটোৰ কথা যেটো আহিছে ফেষ্টিভেলটোৰ কথা আমি কবই লাগিব significance একই কথা তুমি ইয়াত যদি ডিফাৰেন্ট এক্টিভিটিজ কিনি চোৱা বা যদি তুমি এইমছ এণ্ড অবজেক্টিভছ চোৱা তুমি significanceৰ কথা লিখিব পাৰা মই আকৌ কৈছো অলপ মিলাই মিলাই লিখিলেই হ'ল এই ফেষ্টিভেলটোৰ significance কি হয় তোমালোকক যদি কবলৈ যাওঁ it represents the indigenous rituals arts crafts and cultural practices of different communities of Assam this festival will promote the tourism sector of Assam by attracting foreign visitors the lake is a potential site for bird conservation including threatened species like the lesser adjutant and Pallas fish eagle sites for birds conservation tar logote nature beauty the lake is surrounded by natural beauty with low undulating hill cover and moist deciduous forest ase ঠিক আছে tar logot tomar কি কয় মানে কি কয় আন্ডুলেটিং টপোগ্ৰাফি হয় দ্যাট ইজ আমি সৰু সৰু হিলছ আমি তাত দেখিবলৈ পাওঁ হিলক্স দেখিবলৈ পাওঁ সেই কাৰণে এই সাইটটো আৰু বেছি এই ফেষ্টিভেলটো সিগনিফিকেন্সটো আৰু বেছি বৃদ্ধি কৰে মানে প্ৰাকৃতিক সৌন্দৰ্যটো উপভোগ কৰিব মানুহে আসলতে পায় apart from experiencing the rich culture and heritage of those local communities or of that particular area বুজি পাইছা কথাটো না এতিয়া কথাটো হৈ গ'ল কি চান্দুবি লেকৰ লগত কুলসি নদীৰ এটা কানেকচন আছে Kulsi, which is a major tributary of Brahmaputra river, the Kulsi, a south bank tributary of Brahmaputra, surrounds Chandubi Lake and has a connecting water channel locally known as Lokedar. ঠিক আছে Lokedar বলি কয়টা সৰু চ্যানেল দি পলাই এই Chandubi Lake টু কিহৰ লগত মিলিছে গৈ পলাই তোমাৰ কুলসি নদীখনৰ লগত মিলিছে ঠিক আছে এফালে গৈ এনেকে ইয়াত লগ হৈছে গৈ সো সৰু চ্যানেলটো গৈ এটো কি বুলি কয় লোকেদাৰ বুলি কয় উইথ এ লেক ইট ইজ এ হ্যাবিটেট ফৰ দা world's famous Gangetic river dolphin কুলসি নদী ইজ ফেমাস ফৰ Gangetic river dolphin বা হিহুৰ কাৰণে কুলসি নদীখন খুব বেছি ঠিক আছে এটা হল চান্দুবি লেক ইয়াৰ পৰা এটা ষ্ট্ৰীম ওলাই গৈছে ঠিক আছে গৈ পেলাই ক'ত পৰিছে কুলসি নদীখনত ফৰ এক্সাম্পল এখন কুলসি নদী ইয়াত পৰিছে না কুলসি নদী কিহৰ কাৰণে ফেমাস হয় Gangetic river dolphin বা হিহুৰ কাৰণে ফেমাস হয় আৰু এই যেটো চান্দুবি লেক আছে this is the nesting ground for ঠিক আছে nesting ground for Gangetic river dolphins ঠিক আছে মানে ইহতে কি কৰে পোৱালি কোড দিয়ে ডলফিন পুৰা এই ইলেক্ট্ৰিক দিয়ে ঠিক আছে বুজি পালা কথাটো তাৰ লগতে পুপালো ইয়াতেই কৰে the dolphins often frequent the confluence of the Lokedar and the Kulsi river known as Lokiamuk ঠিক আছে মানে ইয়াত এই অঞ্চলটোত বহুত বেছি আসলতে পোৱা যায় এই Lokedar আৰু Kulsi নদীৰ যেটো কনফ্লুয়েন্স পইণ্ট আছে ইয়াত সবতছে বেছি Gangetic river dolphin পোৱা যায়
About Gangetic river dolphin, it is the national aquatic animal of India, and it can only live in fresh water, prefer deep water. Fresh water মানে এই Gangetic river dolphin পোৱা যায়. In Assamese it is called hihu. Hihu is the only city animal of India. Hihu মনত ৰাখিবা গুৱাহাটী চহৰৰ গুৱাহাটী মহানগৰীৰ যেটো city animal, ঠিক আছে, ইন্ডিয়াৰ প্ৰথমখন সিটি হল গুৱাহাটী, যাৰ এটা সিটি এনিমেল আছে, আৰু সেই সিটি এনিমেলটো কি হিহু হয়, আৰু এই হিহুৱে কি হয় নেশনাল একুৱেটিক এনিমেলও ইন্ডিয়াৰ হয়। হ্যাবিটেটৰ কথা যদি ক'বলৈ যাওঁ, ক'ত পোৱা যায়, ট্ৰিবিউটাৰিজ অফ গংগা এণ্ড ব্ৰহ্মপুত্ৰ ৰিভাৰ বেচিনছ অফ ইণ্ডিয়া, নেপাল এণ্ড বাংলাদেশ। প্ৰটেক্টেড ষ্টেটাছৰ যদি কথা ক'বলৈ যাওঁ যে কোন লেভেলৰ প্ৰটেকশ্যন পাইছে বেলেগ বেলেগ conservation publications of. So prothom kotha hoi gol ki jitu IUCN ase, IUCN or status hoi gol endangered, that means protection or bahut proyojonta ase. Sites thik ase মানে তোমার যে এন্ডেঞ্জার স্পেসিস অর ট্রেডিং অর ট্রেডৰ ক্ষেত্ৰত যোনটো এটা ইনডেক্স কৰা যায়, হেতু appendix 1 highest level of protection আছে, and wildlife protection act of 1972 to highest level of protection, that is schedule 1 protection আছে. So endangered in IUCN, sites of appendix 1 and schedule 1 in Wildlife Protection Act of 1972 a hihu ba dolphinor status dia goise. Now some important questions for upcoming RRB, TET and APSC prelims point of view. Number 1 is the Free AI Committee. The Reserve Bank of India recently said it has set up a committee which will be called as Free AI to develop the framework for responsible and ethical enablement of artificial intelligence. So free AI বুলি মনত ৰাখিবা, এটা framework হয়, ঠিক আছে, for responsible and ethical enablement of artificial intelligence. সেটো কোনে বনালে ৰিজাৰ্ভ বেংকে বনাইছে বুলি কোৱা গৈছে। aim কি হয়, aims to study the present level of AI adoption in financial services and review regulatory and supervisory approaches on AI with a focus on the financial sector globally. ঠিক আছে, the financial sector AI যোনটো level of adoption এতিয়া হৈছে বা যিখিনি potential আছে হেতুৱে কি কৰিব, is free AI study কৰিব। the committee এই কমিটিখনে study কৰিব free AI। free AI full form কি হয়, framework for responsible and ethical, ঠিক আছে, okay, enablement of artificial intelligence. Okay, now the committee will also recommend a framework including governance aspects for responsible ethical adoption of AI models for the financial sector. ঠিক আছে, so এটা কি কৰিব, এটা framework recommend কৰিব, ঠিক আছে, ইনক্লুডিং গভৰ্নেন্স এসপেক্ট বুৰো এই কমিটিখনে ডিসাইড কৰিব ফৰ কিহৰ কাৰণে, এটা যাতে ৰেসপন্সিবল ৱেত এথিক্যাল ভাবে যাতে এআই এডপ্ট কৰিব পৰা যায় বেসিক্যালি ফাইনান্সিয়াল সেক্টৰ, যেটো আমি জানো যে ট্ৰেড আছে। সো এআই ফাইনান্সিয়াল সেক্টৰত কাম কৰাৰ ক্ষেত্ৰত পটেনশিয়াল কি আছে, এডপশন কিমান কৰা গৈছে, লেভেল অফ এডপশন, এই গুটেইখিনি আসলতে কমিটিখনে ষ্টাডি কৰিব। দ্য সেকেন্ড টপিক ইজ এবাউট INS Sarvekshak. India and Mauritius কাৰ মাজত হৈছে এটো ইম্পৰ্টেন্ট, Sarvekshak INS Sarvekshak India and Mauritius or মাজত হৈছে। Recently held a joint coordination meeting on board INS Sarvekshak to commence the joint hydrographic survey aimed at enhancing navigational safety in Mauritian waters. Mauritius Islander মানে চাৰিও কাষে, ঠিক আছে, নেভিগেশনাল সেফটি এনহেন্স কৰিবৰ কাৰণে এটা জয়েন্ট হাইড্ৰোগ্ৰাফিক সাৰ্ভে ইন্ডিয়া আৰু মৰিছাছে কন্ডাক্ট কৰিছে, দ্যাট ইজ কল মানে কন্ডাক্ট কৰোৱা গৈছে, ঠিক আছে। সো কোন হে সাৰ্ভে যে কন্ডাক্ট কৰিছে হে কোনখন শিপে কৰিছে, দ্যাট ইজ কল INS Sarvekshak. It is an Indian Navy hydrographic survey ship. It is based at Southern Naval Command at Kochi. Hydrography is the branch of applied sciences which deals with the measurement and descriptions of the physical features of ocean, seas, coastal areas, lakes and rivers, as well as the prediction of their change over time. যে বেসিক্যালি যে জিমানবোৰ সাগৰ পৃষ্ঠৰ তলত থকা মানে তোমাৰ কি কয় নদীৰ বা এটা কি কয় হ্ৰদৰ বা এখন মহাসাগৰৰ তলত যিবোৰ ফিজিক্যাল ফিচাৰ্স আছে তাৰ মেজাৰমেন্ট
তাৰ ডেসক্ৰিপচন কৰা আৰু তাৰ লগতে এইবোৰ সময় সাপেক্ষে এই ফিজিক্যাল ফিচাৰ্স সমূহৰ নেচাৰ কিবা চেঞ্জ হয় নেকি এই গুটেই পাৰ্টটো কোনে ষ্টাডি কৰে হাইড্ৰোগ্ৰাফিয়ে ষ্টাডি কৰে আৰু হাইড্ৰোগ্ৰাফিক সাৰ্ভে তো ৰিসেন্টলি কোনখন শিপৰ থ্ৰদি মৰিশাছ আইল্যান্ডৰ চাৰিকাষে ইন্ডিয়া আৰু মৰিশাছৰ মিলি পেলাই কৰাইছে that is INS Sarvekshak. The next topic is about new chairperson of National Human Rights Commission. So National Human Rights Commission যিখন ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ আছে তাৰে এজন তাতে সেই আয়োগৰ নতুন যিগৰাকী চেয়াৰপাৰসন তেওঁ কোন হয় ৰিটায়াৰ্ড সুপ্ৰিম কোৰ্ট জাস্টিস ভি ৰামা সুব্ৰমণিয়ম has been appointed as the Subramaniam to মনত ৰাখিবা ভি ৰামা সুব্ৰমণিয়ম. He has been appointed as the new chairperson of NHRC. NHRC এখন কি হয় statutory body. ঠিক আছে নোটছৰ আমাৰ পিছফালে চালেও পলিটিত তোমালোকে গম পাবা কিছুমান কনস্টিটিউশনাল বডি স্ট্যাচুটৰি বডি মানে কিছুমান এক্ট বা আইন প্ৰণয়ন কৰি যিবোৰ বডি গঠন কৰে সেবোৰৰ কথা তাতে উল্লেখ আছে সো স্টেটমেন্ট ওয়াইজ আহিব পাৰে সাপোজ এনেকুৱা হ'ব পাৰে যে ভি ৰামা সুব্ৰমণিয়ম has been appointed as the new chairperson of National Human Rights Commission ঠিক আছে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আইনৰ চেয়াৰপাৰসন হিচাপে ভি ৰামা সুব্ৰমণিয়মক কি কৰা গৈছে এপইন্ট কৰা গৈছে প্ৰথম স্টেটমেন্টটো দিলে সেকেন্ড স্টেটমেন্টটো সাপোজ দিছে যে National Human Rights Commission যোনখন আছে সেইখন এখন কনস্টিটিউশনাল বডি ঠিক আছে ওকে National Human Rights Commission is a constitutional body. তোমালকে যেটা কব লাগিব যে constitutional নহয় ঠিক আছে that is a statutory body established under Protection of Human Rights Act in 1993 aim কি হয় কি কৰিব aim কি হ'ব Human Rights Commission promotion and protection of human rights মানৱ অধিকাৰ মানে protect কৰা ঠিক আছে সংৰক্ষণ মানে কৰা ক্ষেত্ৰত বা মানৱ অধিকাৰ খৰ্ব যাতে নহয় বা মানৱ অধিকাৰ প্ৰমোট কৰা মানুহৰ কি কি অধিকাৰ আছে সেই ক্ষেত্ৰত কোনে কাম কৰে National Human Rights Commission কাম কৰে কম্পোজিশনৰ কথা যদি কও এই Human Rights Commissionত কি থাকে এজন চেয়াৰপাৰসন থাকে তাৰ লগতে 5 জন ফুল টাইম মেম্বাৰস থাকে এপয়েন্টমেন্ট কোনে দিব এটু মৰটা কিবা প্ৰেসিডেন্ট অফ ইন্ডিয়া দিব ফৰ 3 ইয়াৰ্স আনটিল দা এজ অফ 70 ঠিক আছে 70 বছৰ নহলে 3 বছৰৰ কাৰণে তেওঁ থাকিব নেক্সট কথা হৈ গল কি এক্সাৰসাইজ সূৰ্য কিৰণ ফেমাস হয় প্ৰত্যেক প্ৰায় হৈ থাকে ঠিক আছে this is the 18th edition of this military exercise called Surya Kiran between India and Indian Army and Nepal Army. It is a joint military exercise between the Indian Army and Nepal Army. Okay, it is a joint military exercise between the Indian Army and Nepal. Okay, Nepal Army কথা মই already কৈছো aim কি হয় to enhance interoperability in jungle warfare যাতে দুই পক্ষৰ মাজত যাতে interoperability থাকে counter terrorism operation যাতে mountains areas of তেওঁলোকে coordinationৰ সৈতে যাতে কৰিব পাৰে and humanitarian assistance-ৰ ক্ষেত্ৰত যাতে দুইটাই ঠিক আছে in case of any emergency যেনেকৈ নেপালৰ আৰ্টকুৱেক হৈছিল তেতিয়া আমাৰ ইয়াৰ পৰা ইণ্ডিয়ান আৰ্মি গৈছিল ন সহায় কৰিবৰ কাৰণে সো humanitarian assistance বুলি কোৱা হয় সেইখিনি সো সহায় মানে সাপোজ কিবা ৰিলিফ দিয়া হওক জিয়া দিয়া নহওক কিলে সো humanitarian assistance-ৰ ক্ষেত্ৰতো interoperability ডেভেলপ কৰিবৰ কাৰণে এনহান্স কৰিবৰ কাৰণে and disaster relief under the United Nations Charter under disaster relief-ৰ ক্ষেত্ৰতো interoperability দুই পক্ষৰ মাজত বৃদ্ধি কৰিবৰ কাৰণে এই Surya Kiran exercise to kora goise that is a joint military exercise by Indian Army and Nepal but mane and the Nepal's counterpart ঠিক আছে now etu aji question hoy consider the following statement or statements about Chandubi Festival. It is a harvest festival celebrated in the month of Magh. It honored the local deities sun. The festival is associated with 4 communities of Assam, that is Rabha, T tribe, Boru and Garu community. ঠিক আছে ইয়াত দিয়া গৈছে select the incorrect statement or statements okay that means above statements or kuntu incorrect hoy a and b only c only a and c only all of the above to g hoy hedu comment section of journal all of sai meli and that's all for today's session আজি নতুন বৰ্ষৰ প্ৰথম session I hope আহি থকা বৰ্ষত আমি সদায় আপোনালোকৰ কাৰণে যাতে এনেকুৱা ধৰণৰ এনালাইসিস বা বেলেগ ভিডিওজ আমি লৈ আনিব পাৰো সাজেশনস আপোনালোকে বা তোমালোকৰ সাজেশনস দিবা যে কিহৰ পৰা আমি ভিডিও বনাব লাগে কিহৰ পৰা আমি আৰু বেছি ইন ডেপথ এনালাইসিস কৰিব লাগে 100% আমি আমাৰ টিমৰ ফালৰ পৰা কৰিম That's all for today's session. Thank you for attending the live class. Keep watching Exam Shastraz. Thank you.